কৃষি মন্ত্রীর গৃহ জিলাত কৃষি বিভাগটো আসলে কেনেকৈ চলি আছে তার তিন দিনের পূর্বে সেই কথা দেখাইছিল খুমটাই বিধায়ক মৃণাল শইকীয়ায়। আর খুমটাই সমষ্টি বহু কৃষকের অভিযোগ আছিল যে কৃষি বিভাগের পৰা তেওঁলোকে যিকোনো এটা কাম করবলে সেই সহিয়ে হোক বা তার সামগ্রী আনবলে হলে ঘুষ নিদিয়াকৈ তেওঁলোকে আনিব নোৱাৰিছিল, আর যার ফলত বিধায়কগৰাকী নিজেই কার্যালয়ত উপস্থিত হয়েছিল আর কার্যালয়ত উপস্থিত হয়ে গোটেই বিষয়টোৰ তদন্ত করেছিল। আর যিগৰাকী গ্রাম সেবকৰ বিৰুদ্ধে অভিযোগ আছিল সেই গ্রাম সেবকজনক বিধায়কগৰাকী আসলে নিজে পয়সা দি পেলায় তেওঁ সহি লৈছিল। আর এটা কথা বিধায়কগৰাকী উদঙাই দিছিল যে কৃষি বিভাগত যে বর্তমানেও দুর্নীতি সংঘটিত হয়ে আছে বা সাধারণ যিসকল কৃষক থলুয়া যিসকল কৃষক তেওঁলোকে আজি পর্যন্ত তেওঁলোকে এটা সামগ্রী বা কৃষি বিভাগৰ পৰা কিবা এটা সামগ্রী লাভ কৰিবলৈ আজিও ঘুষ দিবলগা হয় সেয়া পুনৰ প্রমাণ কৰিছিলে বিধায়কগৰাকীয়ে। আর এই বিধায়কগৰাকীৰ আলম লৈ আসলে বিধায়কগৰাকীয়ে যি কৰিছিলে সেয়া কালি কৃষিমন্ত্রীগৰাকীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিলে। আর কৃষিমন্ত্রীগৰাকী কৈছিলে যে বিধায়কগৰাকীক হয়তো মিসগাইড কৰা হৈছে, কোনোবা কৃষকে মিসগাইড কৰিছে, এতিয়া কিন্তু তেনেকুৱা কৃষি বিভাগ নহয় তেওঁ কৈছিল। তাৰপিছতে মৃণাল শইকীয়াই এটা টুইট কৰিছিল আৰু তাৰপিছত তেওঁ আজি মন্তব্য ল'বলৈ আমি মৃণাল শইকীয়াৰ কাষত উপস্থিত হৈছোঁ, আমি পুনে মানে মৃণাল শইকীয়াৰ কাষলৈ যাম। এটা কথা ক'ব লাগিব যে গোলাঘাটৰ কৃষি বিভাগ যে আজিও ঘুষখোৰ এটা বিভাগলৈ পৰ্যবেক্ষিত হৈ আছে সেয়া নিশ্চিত, কাৰণ সেই কথা খুমটাই বিধায়কগৰাকীয়ে নিজে প্ৰমাণ কৰি দেখুৱাইছিল। আৰু সাধাৰণ কৃষকে এই যে এই কাৰ্যালয়টোৰ পৰা সুফল নেপায় তাৰো জ্বলন্ত এক উদাহৰণ দাঙি ধৰিছিল বিধায়কগৰাকীয়ে। মোৰ সৈতে বিধায়কগৰাকী আছে, পোনে পোনে বিধায়কগৰাকীৰ কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু কৃষিমন্ত্ৰীগৰাকীয়ে কালি আপোনাৰ যি তিনিদিনৰ পূৰ্বে আপুনি যি কৰ্ম কৰিছিলে তাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে কৃষকে হয়তো আপোনাক মিছগাইড কৰিছে। আচলতে সেইগৰাকী যিগৰাকী হৰেণ শইকীয়া তেওঁ গ্ৰাম সেৱক আছিল, তেওঁ আচলতে সেই কামত জড়িত নহয় বুলি তেওঁ কৃষিমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল। প্ৰথমতে এবাৰ কৃষিমন্ত্ৰীগৰাকীক ধন্যবাদ দিছোঁ যে কালি দেৰি পলমকৈ হ'লেও এটা এনকোৱাৰী তেখেতে দিছে, কিন্তু আমি মিছগাইড নহওঁ, আমি সদায় কৃষকক লগ পাই আছোঁ, দেখি আছোঁ, আৰু অতিষ্ঠ হৈ পেলাইহে মই আচলতে কৃষি কাৰ্যালয়লৈ যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। আৰু কথা কেৱল যে এই কোনোবাই পইচা লৈ কিবা কাম কৰি দিয়া সেইটো কথাই নহয়, ইয়াত কৃষি বিভাগত প্ৰথম সমস্যা হৈছে যে ইয়াত কৃষকসকলৰ এখন লিষ্ট কৃষি বিভাগত নাই যে কোনে এই সমষ্টিটোত এই অঞ্চলটোত কোনে আলু খেতি কৰে, কোনে সৰিয়হ খেতি কৰে, বেছিকৈ কোনে ধান খেতি কৰে, তেনেকুৱা একো লিষ্ট নাই। বস্তু আহিলে কিবা চিট যদি আহিলে বহুত তেনেকুৱা প্ৰকৃত কৃষক থাকে যি নাপায়গৈ, কিয়নো তাত বাতি কৰি থাকিব লাগে। আচলতে নিয়ম হ'ব লাগিছিল যে এখন লিষ্ট থাকিব লাগে আৰু সময়ত সেইসকলে কৃষকে ঘৰতে চিটটো পাব লাগে বা খবৰ দি মাতি আনক, যাওক আহক আপোনাৰ কোটাটো লৈ যাওক। কিন্তু এনেকুৱা হয় যে কৃষি কাৰ্যালয়ৰ মানুহেই ক'ৰবাত আধি দিয়াৰ এক্সাম্পলো আছে যে এক বস্তা আলু লৈ গ'ল, কাৰোবাক দিলে যে এইটো কৰ আমাৰ আধি। সেইকাৰণে গোটেই কথাটো অকল এই পইচাৰ লেনা দেনাৰ কথাটো নহয়, সেই পইচাৰ লেনা দেনাটো হয় সব অফিচতে হয়, সেইটো সকলোৱে জানে। সেইটো যদি কোনোবাই অস্বীকাৰ কৰে, নিজৰ বিভাগৰ মন্ত্ৰীয়ে হওক বা ডাঙৰ বিষয়াই হওক, কোনেও এইটো অস্বীকাৰ কৰিব নোৱাৰে, সেইটো এটা জনা কথা। কোনোবাই যদি অস্বীকাৰ কৰে তেখেতে ক'লে মানে লিভিং ইন এ ফুলছ ৱৰ্ল্ড, হ্যাঁ এখন মূৰ্খ পৃথিৱীত বাস কৰিব লাগিব। সেইকাৰণে কিবা এজনে আমাৰ কৃষক এজনে কৈছে যে সেই মানুহজনক তেওঁ এছিষ্টেণ্ট বোলে এক্সটেনশ্যন অফিচাৰ আৰু গ্ৰাম সেৱকৰ দায়িত্বটো থাকে নে কিবা তেনেকুৱা, চাৰি পাঁচখন গাঁও এনেকৈ কণ্ট্ৰলত থাকে, তেখেতক 1500 টকা আগতেও দিছে কৈছে, বহুতবাৰ কিবা কিবি কামত পইচা দিছে কৈছে। সেইজনকো এটা ভাষ্য লৈ ল'ব লাগিছিল যে কেতিয়া কি কথা দিছিলা, সিধাই কাৰোবাক ফোন কৰি ইয়াৰ পৰা কৈ ND24 লাইভ কনচাৰ্ট 2022 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়োর পাসেস নাও।